মানে এবছৰে হল দিয়াছো না দোজা নোখোৱা ভয়ে ভয়ে ওলালো কেইদিনমান জানো না ওলাই আছো ন ওলাবতো লাগিবই আৰু ভয়ে ভয়ে আমিতো চেনিটাইজাৰ লৈ থাকো নাই এনেকে ভগৱানে কিবা কৈছে আৰু নাজানো দে সঁচাকে এতিয়া কেতিয়া যে শেষ হ'বগে আৰু এইবিলাক লাস্ট তোমার 97 হৈছিল 15 দিন মান আগত আজি আজি বলি জহাজি কিলে কি হবে কেলে পাগত কুল ফলা বন্ধ বলে ভালে পালো মজা আমি তো ভালে পালো দোসা না খাও মই দোসা খাবলে একদম বেয়া পাও মই আমায় ও দোসা খাই ইমান বেছি ভাল পায় এতিয়া ইয়াত জয়ানগর এখন ভাল দোসা বনাই বলে সেইখনত সুধিবলৈ গৈছে আৰু মই গাড়ীতে বহি আছোঁ ফাইনেলি তেওঁ এতিয়া ফোন কৰিছিলে অলপ আগতে ধোচা পালে এতিয়া মই যাওঁ প্লেন ধোচা বাটাৰ প্লেন ধোচা চিজ প্লেন ধোচা কি কৰা সোনকালে অৰ্ডাৰ কৰা মোৰ ভোক লাগিছে খাই কেনেকুৱা লাগিলে ঐ
দা খাই কেনেকুৱা লাগিলে? আকৌ কেতিয়া খাবা? কিন্তু শুই গ'লো, আহিয়ে মোৰ গাটো ইমান বেয়া লাগিলে, নাজানো ৰাতিপুৱাই ওলাই যোৱাৰ কাৰণে নে কি এনে, তাতে আজি গৰমো বেছি। মৰ্ণিং ৱাক কৰি আহিলোঁ, অকল পানী এগিলাচ খালোঁ আৰু গ'লোঁ, সেইটো কাৰণে চাগে অকণমান গাটো বেয়া বেয়া লাগি আছে। এতিয়া অকণমান ভাল পালোঁ শুই দিয়াৰ কাৰণে। আৰু এওঁ গুচি গ'ল বাইকখন ছাৰ্ভিচিং কৰিবলৈ, মই এতিয়া ভাত বনাবলৈ লৈছোঁ। ভাত বনালোঁৱে বাৰু, ভাতটো আৰু দাইলটো এতিয়া ভাজি কৰিম। ভাজি মানে কি খাওঁ বিচাৰিয়ে নাপাওঁ, সদায় একেখিনি চব্জিয়ে খাই থকা হয়। আজি ঢেকীয়া ভাজিম আৰু লগতে চালাদ কিবা এটা বনাম, তেনেকৈ খাই থ'ম আৰু। অকণমান আগত ভাত খাই আজৰি হৈছোঁহে, আজি ভাত খাওঁতে অকণমান দেৰিয়ে হ'ল, 3 বাজিলে, কাৰণ এওঁ আহি পোৱা অকণমান দেৰি হ'ল। আৰু ভাত পানী খাই মেলি বাচন ধুই এতিয়া ভাবিছোঁ পাৰ্লাৰলৈ যাওঁ, কাৰণ চুলিখিনি বহুত দিন স্পা কৰা নাই, এনেকুৱা ৰাফ হৈ গৈছে নহয় চুলিবিলাক, আৰু বহুত বেছি সৰিছেও। মই আগৰ ভিডিঅ'ত কৈছিলোঁ ইন্দুলেখা তেলটো ব্যৱহাৰ কৰিছোঁ, কিন্তু একো ময়ো ভাল পোৱা নাই ইন্দুলেখা তেলটো ব্যৱহাৰ কৰি, 3 বা 4 বাৰ হ'ল ব্যৱহাৰ কৰা, সেই একেই চুলিবিলাক সৰি আছে। আৰু মাজে মাজে মোৰ অকণ অকণ মানে পকা চুলি 2 এডাল ওলাইছে, কি কাৰণে হৈছে মই নাজানো, আপোনালোকে জনাবচোন কি কাৰণে চুলিবিলাক এনেকুৱা ধৰণে সৰু সৰুকৈ পকিছে। সেইটো কাৰণে ভাবিলোঁ পাৰ্লাৰত স্পা কৰোঁ আৰু লগতে অকণমান কালাৰো কৰি দিম। আৰু মোৰ থ্ৰেডিঙো কৰিব লগা আছে, বহুত বেছিয়ে ওলাই আছে, সেইকাৰণে এতিয়া কেমেৰাত ধৰিব নোৱাৰে বাৰু। সেইকাৰণে ভাবিছোঁ আজি পাৰ্লাৰ যাওঁৱেই, কাৰণ ছানডে যদি পাৰ্লাৰলৈ নাযাওঁ তেতিয়া আকৌ সোমবাৰে ইটো সিটো কৰি থাকোঁতে যাম যাম কৰি যোৱা নহয়। এতিয়া ক্লিন আপ কৰিম, তাৰপিছতে থ্ৰেডিং কৰিম আৰু তাৰপিছতে চুলিখিনি কালাৰ আৰু স্পা কৰিম। চুলিত কালাৰ লগালোঁ আৰু এতিয়া বহি আছোঁ, অকণমান সময় ৰ'ব লাগিব বোলে 1/2 ঘণ্টা, তাৰপিছতে স্পা কৰিম, তাৰপিছতে হৈ যাব আৰু ঘৰলৈ যাম। থ্ৰেডিং কৰা হৈ গ'ল, ৰঙা হৈছে, ৰঙা হৈছে নাই, হৈ গ'ল পাৰ্লাৰত, এতিয়া যাম ঘৰলৈ, ঘৰত গৈ লগ পাই আছোঁ। নালাগে, আহা তুমি সোনকালে, মানুহবিলাক ৰখি আছে, এতিয়া যাবগে। কেলৈ ৰৈ আছে মানুহবিলাক? পাৰ্লাৰৰ পৰা আহি পাওঁ মানে সন্ধিয়াই হ'ল আৰু ধূপ চাকি জ্বলাই প্ৰাৰ্থনা কৰিলোঁ, তাৰ লগতে চাহ একাপো খাই ল'লোঁ, সেইটো কাৰণে ভিডিঅ' কৰা নহ'লেই। আৰু এতিয়া ভাবিছোঁ আমাৰ এটা অল পাৰ্পজ ৰেগ আহি আছে, অৰ্ডাৰ কৰিছিলোঁ ফ্লিপকাৰ্টৰ পৰা, 800 টকা লৈছিলে, ভাবিলোঁ আপোনালোকৰ লগত একেলগে আনবক্সিং কৰোঁ। কি হ'ল মোলৈ চাই আছে আৰম্ভ কৰা? ঠিক আছে, আমি তেনেহ'লে আনবক্সিং কৰোঁ, আপোনালোকে চাই থাকক। এনেকৈ ওলাই আছে মানে এইবিলাক কি ওলাইছে ওলাইছে আৰু। পূজা টাইমত হোৱা হ'লেতো ভিৰ লাগি থাকে, একদম লাইন পাতি থাকে পাৰ্লাৰবিলাকত। আমাৰ হৈ গ'ল, এতিয়া বস্তু থৈ মেলি আপোনালোকক দেখুৱাম, আজি দেখুৱাম নে কেতিয়া দেখুৱাম বাৰু, আজি অঁ আজিয়ে থ'ব বোলে, তেনেহ'লে আমি বস্তুখিনি থৈ লওঁ, তাৰপিছত আপোনালোকক দেখুৱাই আছোঁ।
মোৰ বহুত বেছিয়ে ভাল লাগিছে ৰেকটো আপোনালোকৰ কেনে লাগিছে জনাবচোন আৰু আপোনালোকে যদি কিনিব বিচাৰে তেতিয়া মই ডেসক্রিপশন বক্সত লিংকটো দি দিম ফ্লিপকার্টৰ লিংকটো আপোনালোকে তাত গৈ কিনিব পাৰে তেনেহলে আজিলৈ ভিডিওটো ইমানতে সামৰণি মাৰিছোঁ আপুনি যদি মোৰ ভিডিওটো চাই ভাল পাইছে প্লিজ এটা লাইক কৰিব আৰু লগতে এটা কমেন্ট কৰিব আপুনি যদি মোৰ চেনেলটোৰ নতুন ভিউৱাৰ্ছ হয় প্লিজ সাবস্ক্রাইব কৰিব লগতে কাষতে থকা বেল আইকনটো টিপি দিব থেংক ইউ